নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ' সৈতে মই ৰূপম কৈছোঁ। আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে Jruptech। আজিৰ এই ভিডিঅ'টোত আপোনালোকক মই GST বিষয়ে কিছু কথা অৱগত কৰাব বিচাৰিছোঁ। একচুৱেলি Apdcl-ক লৈ যিটো বৰ্তমান চিটুৱেশ্যন হৈ আছিল GST-ক লৈ, তো সেই ক্ষেত্ৰত একচুৱেলি বহুতেই নতুনকৈ GST ফাইল বনাই লৈছে Apdcl-ত এপ্লাই কৰাৰ বাবে, বা বহুতেই GST ফাইল বনাবলৈ গৈ আছে। তো তেনেকুৱা ক্ষেত্ৰত মই আপোনালোক আটাইকে GST বিষয়ে কিছু কথা অৱগত কৰাবলৈ বিচাৰিছোঁ, কাৰণ আপোনালোকে GST বিষয়ে ভালদৰে নাজানে আৰু আপোনালোকে প্ৰব্লেমত পৰিব পাৰে GST ফাইল ইউজ কৰি। তো ফ্ৰেন্ডস, মই এতিয়া আপোনালোকক জনাই দিছোঁ GST চাওক। GST-ক লৈ বহুতেই মোক কুৱেশ্যন কৰি আছিল। একচুৱেলি ফাৰ্ষ্ট মই এইটো ক্লিয়াৰ কৰিছোঁ GST-টো কেনেকৈ বনাব লাগে। একচুৱেলি GST-টো এতিয়া নতুনকৈ যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে, ফ্ৰী অফ কষ্ট হয়, কোনো ধৰণৰ চাৰ্জ নালাগে বৰ্তমান সময়ত, যদি আপোনালোকে ইণ্ডিভিজুৱেলি এপ্লাই কৰিব বিচাৰে। তো ফ্ৰেন্ডস, আপোনালোকেও যদি বিচাৰে মই ইয়াৰ ওপৰত ভিডিঅ' বনাব লাগে, তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই কেনেকৈ বনাব লাগে GST ফাইলটো ফ্ৰী অফ কষ্ট আপোনালোকক জনাই দিম। তো ফ্ৰেন্ডস, নেক্সট গৈছোঁ আপোনালোকে GST ফাইল বনাবলৈ যিকেইজনে কমেণ্ট কৰিছিল, মই যেতিয়া তেখেতসকলক ৰিপ্লাই কৰি দিছিলোঁ, সেই কমেণ্টটোৰ তলত তেখেতসকলে ৰিপ্লাই কৰে। তো ফ্ৰেণ্ডছ, তেতিয়া কি হয়, কিছুমানৰ মোৰ নটিফিকেশ্যন নাহে, কেতিয়াবা নটিফিকেশ্যন নাহিলে মই সেই কমেণ্টবিলাকৰ ৰিপ্লাই কৰিব নোৱাৰোঁ। তেতিয়াহ'লে আপোনালোকে ফ্ৰেণ্ডছ কি কৰিব, যদি আপোনালোকে এটা কুৱেশ্যনৰ বাবে এটাকে কমেণ্ট কৰিব, অৰ্থাৎ আপুনি এটা কমেণ্ট কৰি দিলে তাৰ ৰিপ্লাইটো মই দি দিলোঁ, আপোনালোকক এনচাৰ দি দিলোঁ। নেক্সট আপুনি যদি কিবা কুৱেশ্যন কৰিবলগীয়া থাকে সেই ক্ষেত্ৰতে, তেতিয়াহ'লে আপোনালোকে মোক নতুনকৈ এটা কমেণ্ট কৰি দিব। তেতিয়া কি হয়, মোৰ কমেণ্টবিলাক চেক কৰিলে মই পাই যাওঁ। কিন্তু আপোনালোকে যদি কমেণ্টৰ তলত কমেণ্ট কৰে, তেতিয়া মই পাই নাযাওঁ, কাৰণ সেইটো অলৰেডি ৰিপ্লাইত মোৰ তাতে দেখায়। তো ফ্ৰেণ্ডছ, যি কি নহওক, এতিয়া কৈছোঁ GST ফাইল যিসকলে বনাই লৈছে বা বনাবলৈ গৈ আছে, আচলতে তেতিয়াহ'লে GST ফাইলটো আপোনালোকে যিটো বিজনেছ কৰিব, GSTত আপোনালোকৰতো বস্তুটো আহি থাকিব ন, আপোনালোকে কিমান টকা বিজনেছ কৰিলে। তো সেই ক্ষেত্ৰত GST যিহেতু লিংক কৰা থাকিব, আপোনালোকে GST ৰিটাৰ্ণ ফিল কৰিব লাগে। GST যিটো ৰিটাৰ্ণ প্ৰচেছ আছে, ইয়াত 2-3টা প্ৰচেছ আছে। মই এটা ভালকৈ ভিডিঅ' আপোনালোকক এই বিষয়ে বনাই দিম, কেনেকৈ আপোনালোকে GST ৰিটাৰ্ণ ফিল কৰিব লাগে। 10 দিনত, 1 মাহত, এনেকুৱা ধৰণৰ ডেট থাকে আপোনালোকৰ। তেতিয়া GST ৰিটাৰ্ণ আপোনালোকে যেনেকৈ বিচাৰে, কিছুমানে যদি বিচাৰে 10 দিনৰ ভিতৰত ফিল আপ কৰিম, কিন্তু যদি অনলি Apdcl-ৰ কাৰণে আপোনালোকে GST বনাইছে, তেতিয়াতো আপোনালোকে 10 দিনৰ ভিতৰত ফিল আপ কৰিব নোৱাৰিব, কাৰণ আপোনালোকৰ মান্থলি প্ৰচেছটো চলিব, কামটো মান্থলি চলিব। গতিকে আপোনালোকে মান্থলি GSTৰ যিটো ৰিটাৰ্ণ আপোনালোকে মান্থলি ফিল কৰিব লাগিব। তো মান্থলি ফিল কৰাৰ ক্ষেত্ৰত বহুতখিনি গাইডলাইন আছে। আপোনালোকে কিমান টকাৰ বিজনেছ কৰিলে, আপোনালোকৰ কিমান টকা আপুনি GST হিচাপে দিছে, আৰু কিমান টকা চৰকাৰৰ পৰা GST, এনেকুৱা ধৰণৰ, মানে যিটো বস্তুৰ ওপৰত আপুনি কাম কৰি আছে সেই বস্তুটোৰ GST আগতে কিমান গ'ল, আপোনাৰ পৰা কিমান গ'ল, এনেকুৱা ধৰণৰ বহু ক্ষেত্ৰত মানে বহুত প্ৰচিডিঅৰ থাকে। আপোনালোকক মই বিতংকৈ জনাই দিম। যদি আপোনালোকে বিচাৰে যে GSTৰ বিষয়ে এনেকুৱা ভিডিঅ' লাগে আৰু, তেতিয়াহ'লে মই বনাই দিম, একো প্ৰব্লেম নাই। কিন্তু এই ভিডিঅ'টোত আপোনালোকক মই জাষ্ট এইখিনি গাইড কৰিব আহিছোঁ যে GST ফাইলটো বনালে আপোনালোকে Apdcl এপ্লাই কৰি দিলে আপোনালোকে কাম কৰি আছে, টকা পাই আছে। তো এনেকুৱা কেতিয়াও নকৰিব। আৰু চাওক, GST ফাইলটো আপোনালোকে বনালে কেতিয়াবা আপোনালোকৰ কি হ'ব, কেতিয়াবা আপোনালোকে একো বিজনেছ নকৰিব। কোনোবাটো মাহত আপোনালোকে ধৰক কিবা কাৰণতে হওক আপোনালোকে বিজনেছ 1 টকাৰ নহ'ল, বা কোনোবাই ধৰক মই নিবিচাৰোঁ কাৰণ নহওক, Apdcl ধৰক এপ্লাই কৰিছে, তেখেতৰ চিলেক্ট নহ'ল, তেতিয়া কি হ'ব, আপোনালোকৰ GST যিটো ফাইল আপোনালোকে বনাই ল'লে, ৰিটাৰ্ণটো আপোনালোকে ফিল কৰিব লাগিব। 0 দি আপোনালোকে ফিল কৰি দিয়ক, কোনো পে'মেণ্ট নাহে তাত। কিন্তু যদি আপোনালোকে ৰিটাৰ্ণটো ফিল নকৰে, তেতিয়াহ'লে আপোনালোকৰ কি হ'ব, পেনাল্টি লাগি যায়। GST আপোনালোকৰ পেনাল্টি আপোনালোকে ভৰিব লাগিব, যিটো ফাইন বুলিও আমি কওঁ। তো ফ্ৰেণ্ডছ, এনেকুৱা ধৰণৰ কিছু ক্ষেত্ৰত আপোনালোকৰ সমস্যা আহিব, যিহেতু আপোনালোকে GST ক্ষেত্ৰত নতুন আছে। তো তাৰ কাৰণে এই ভিডিঅ'টো আপোনালোকক গাইড কৰিবলৈ বনালোঁ। যিসকলে জানে বাৰু তেখেতসকলে ঠিকে আছে। যদি আপোনালোকে বিচাৰে যে ৰিটাৰ্ণ কেনেকৈ ফিল কৰিব লাগে, বা আপোনালোকে যদি বিচাৰে যে কেনেকৈ GSTৰ কাৰণে ফ্ৰীলি এপ্লাই কৰিব পাৰি, তেতিয়াহ'লে মই আপোনালোকক তাৰ বিষয়ে ভিডিঅ' বনাই দিম। যদি আপোনালোকে নিবিচাৰে, বা আপোনালোকে অলৰেডি ভাল ভিডিঅ' পাই গৈছে, ইউটিউবত বহুত আপলোড আছে, বহুতে হয়তো পাই গৈছে, আৰু যদি কোনোবাই বিচাৰে যে মই বনাব লাগে, তেতিয়াহ'লে প্লিজ কমেণ্ট কৰি দিব, মই বনাই দিম। ফ্ৰেণ্ডছ, যদি এই ভিডিঅ'টো ভাল লাগিল, প্লিজ লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। নেক্সট আপোনালোকে মোৰ পৰা কেনেধৰণৰ ভিডিঅ' বিচাৰে আপোনালোকে মোক কমেণ্ট কৰি জনাব। তো ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ' সৈতে লগ পাম। ধন্যবাদ।